ভারত রত্নৰ পাছতে দেশৰ অন্যতম অসামৰিক সন্মান পদ্ম সন্মান পদ্মভূষণ পদ্মবিভূষণ পদ্মশ্রী নামেৰে নামাঙ্কিত এই বঁটা ৰাষ্ট্ৰপতি ভৱনত দুটা বৰ্ষৰ বাবে মুঠ 260 গৰাকী বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হ'ল সন্মানীয় পদ্ম বঁটা দেশৰ আন আন ক্ষেত্ৰৰ ব্যক্তিৰ লগতে তাৰকা বক্সাৰ মেৰিকম সহ মুঠ 14 গৰাকী খেলুৱৈক প্ৰদান কৰা হ'ল পদ্ম বঁটা ৰাষ্ট্ৰপতি ভৱনত সোমবাৰে আৰু মঙলবাৰে অনুষ্ঠিত হয় পদ্ম বঁটা প্ৰদানৰ এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান য'ত উপস্থিত আছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দকে আদি কৰি গণ্যমান্য ব্যক্তিসকল বিগত বৰ্ষৰ কোভিড পৰিস্থিতিৰ বাবে 2020 আৰু 2021 বৰ্ষৰ পদ্ম বঁটাসমূহ এই অনুষ্ঠানতে 260 গৰাকী ব্যক্তিক প্ৰদান কৰিলে ৰাষ্ট্ৰপতিয়ে ইয়াৰে 2020 বৰ্ষৰ বাবে 241 গৰাকী আৰু 2021 বৰ্ষৰ বাবে 119 গৰাকীলৈ আগবঢ়োৱা হ'ল এই সন্মানীয় বঁটা এইসকল বঁটা প্ৰাপকৰ মাজত আছে ভাৰতৰ ক্ৰীড়া ক্ষেত্ৰৰ জীৱন্ত কিংবদন্তী কেইবাগৰাকীও খেলুৱৈ ইয়াৰ ভিতৰত তাৰকা বক্সাৰ মেৰী কমলৈ পদ্মবিভূষণ আৰু বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধুলৈ আগবঢ়োৱা হয় পদ্মভূষণৰ সন্মান আনহাতে পদ্মশ্রী বঁটা প্রাপক খেলুৱৈসকল হল হকী খেলুৱৈ ৰাণী ৰামপাল আৰ্চাৰ তৰুণদীপ ৰায় মহিলা তাৰকা ফুটবলাৰ ঐনাম বেম বেম দেৱী শ্বুটাৰ জিতু ৰায় হকী খেলুৱৈ এম পি গণেশ ইত্যাদি সমান্তৰালকৈ মঙলবাৰে পদ্মশ্রী লাভ কৰা আন 7গৰাকী খেলুৱৈ হল পেৰা এথলিট কে ৱাই ভেংকটেশ এথলিট সুধা সিং পৰ্বতাৰোহী ডক্টৰ অংশু জানচেম্পা বাস্কেটবল খেলুৱৈ পি অনিতা মৰণোত্তৰভাৱে অ এম নাম্বিয়াৰ টেবুল টেনিছ খেলুৱৈ মোমা দাস আৰু মল্লযুদ্ধত বীৰেন্দ্ৰ সিং দেশৰ ৰাষ্ট্ৰপতিৰ পৰা এই বঁটা গ্ৰহণ কৰি আনন্দিত এইসকল দেশৰ ক্ৰীড়াবিদ এইসকল ক্ৰীড়াবিদৰ ক্ৰীড়া ক্ষেত্ৰলৈ অৱদান সৰ্বজনবিদিত দেশৰ কোটি কোটি জনতাই তেওঁলোকক জনাইছে অভিনন্দন অনাগত সময়ত এইসকল জীৱন্ত কিংবদন্তীয়ে ক্ৰীড়া ক্ষেত্ৰত নতুন ইতিহাস ৰচি যাওক তাৰেই কৰিছে কামনা চিন্ময় বৰাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ হেনৱে এক্সক্লুচিভ শ্ব'ৰুমে এতিয়া আপোনালৈ লৈ আহিছে অটো ক্লিন চিমনিত ইজি ইএমআই ফেচিলিটি যি 13,500 পৰা আৰম্ভ আৰু এতিয়াও পাওক চিমনিত দিৱালী ডিস্কাউণ্ট আপ টু 40% আহক হেনৱেৰ এক্সক্লুচিভ শ্ব'ৰুম ৰাজগড় ৰোড নিয়াৰ পেট্ৰল পাম্প গুৱাহাটী অধিক তথ্যৰ বাবে গুগল কৰক কছমিক এপ্লাইন্সেছ